ফটো লবলা ম পাহৰি গৈছ উইট সো হেলো গাইস নটা ভিডিঅ লৈ সকলোকে স্বাগতম জনাইছো আজি আজি ওলাই যাওঁ লগৰটা আছে লকডাউন হৈ আছে তথাপিও ওলাই যাব ন তথাপিও ইনে হোৱাকে ওলাই যাওঁ ক'তোতো তেনেকে ঘূৰিব নোৱাৰোঁ এতিয়া লকডাউন সময় সেইটো কাৰণে এপাক ফুৰি আহোঁগে নেগেটিভ মন্দিৰটা আছে তাতে যদি বান্দৰ আছে তাকে চাওঁগে তাতে সোমাওঁগে মন্দিৰটোতো খোলা নাই এতিয়ালৈকে চ' তালৈকে এনেই ফুৰিবলৈ যাওঁ চ' এইটো মাস্ক লগাই ল'বতো লাগিব চ' অলপ আগত বৰষুণ দিছিলে তাৰ সোনকালে যাব ভাবিছিলোঁ বেলেগ পিনে পাহাৰ এটা জেগা পিনে বৰষুণ দিয়াৰ কাৰণে যাব নোৱাৰিলোঁ চ' মাস্কটো লগাই দিলোঁ যাবলৈ ল প্ৰথম লগৰ ঘৰলৈ যাম চাই থাকক ফাইনেলি লগৰটো ঘৰ পাই গ'লোঁ গাইজ লগৰটো ঘৰ এতিয়া পাই গ'লোঁ তালৈকে যাওঁ বৰষুণ দিব যে আকৌ বৰষুণ বতৰ তেনেকুৱা লাগিছে ক'বলৈ গ'লে দিব সেইটো কাৰণে সোনকালে যাওঁ ৰ'দলা পথাৰ পাৰ হৈছোঁ এতিয়া খেতি ছিজন মানুহে খেতি কৰি আছে বৰষুণ দিছে বৰষুণ বতৰৰ কাৰণে খেতি ছিজন বহুত ভাল তাকে মানে খেতি ফাইনেলি চাৰিআলি পালোহি চেকিং মৰি আছে বৰ্তমান হেলমেট আছে নধৰে মোক চ' গাইজ নেগেটিভ আহি পালোহি অকণমান এই জাষ্ট পালোহি আৰু অকণমান আগতে আহোঁতে মানে অকণ লেট হ'ল কেলে অকণমান আগতে আহোঁতে মানে পুখুৰী এটা আছে তাতে বান্দৰবোৰে খুব মানে সাঁতুৰিছে মই সেইটো ভিউটো ভিডিঅ'ত দিম আজি বোলত যাওঁ ওপৰলৈ যাওঁ লগৰটো ব্লগ বনাই আছে ভিডিঅ' বনাই আছে তাকে ইয়াত বান্দৰ বহুত অজস্ৰ থাকে বান্দৰ খালি খাবলৈ বস্তু দেখিলে মানে জাপ মাৰিব বস্তু লৈ থৈছোঁ বুট লৈ থৈছোঁ পকেটত আছে মই দেখালে মানে গোটেইগাল জুপি আহিব এয়া আহ ওকণি খাই খাই আছে তাৰপিছত ভিতৰলৈকে যাওঁ এতিয়াতো লকডাউন তথাপিও খুলি এতিয়াতো খুলি দিলে মন্দিৰ মানুহ চানুহ আহিছে দুটা এটামান খালি ভাবিছিলোঁ ইয়াত বান্দৰবোৰ নাপাম বুলি ভাবিছিলোঁ কিন্তু বান্দৰবোৰ ওলাইছে ব'লক ভিতৰবোৰ দেখাওঁগৈ কৃষ্ণ দেই সেইটো সোমালোঁ ভিতৰলৈ মানুহে ওলোৱাতকৈ বান্দৰহে ওলাইছে ভিতৰৰ পৰা ঐ এহাল এহাল এইটো বহি আছে গোটেইগাল তলত এটা পোৱালি আছে যেনেকৈ চাইছে মোক খাই পেলাব খাই পেলাই লাগিছে এবাৰ কি হ'ল বান্দৰ এটাক কল দিছিলোঁ মুখখন যেনেকুৱা কৰিলে লগৰ এটা আমি কেইটামান আহিছিলোঁ খেপিয়াব লৈছিলে ভাগ্য মোবাইলটো লৈ নগ'ল মোবাইলটো দিছিলোঁ ল বুলিকৈ সি জাপ মাৰি আহিছিলে মোবাইলটোলৈ মোবাইলটো বৰ্তমান লৈ নগ'ল মোবাইলটো লৈ জানো দৌৰি পিছলৈকে যাবলগীয়া হ'লহেঁতেন কি হ'ল এতিয়া অলপ আগতে এতিয়া হেৰি দিছিলোঁ বুট লৈছিলোঁ এয়া বুট বুট সিহঁতক দি লওঁ গোটেইগাল ভিৰ কৰি লওঁ এইকেইটা দি লওঁ সিহঁতক
মাছো বান্দৰ গিতা খাবলৈ দিছিলু এতে কি কইলে ম গলো খাবলৈ আছে যে দিছো সেখিনি মই বাকি গিতাক দিব টানিব লৈছিলু মু সাততে ধৈছিলে বাই চান্স কামুই নিদিলে বুলি হে নলে আজি ইয়াত হামু ধুয়া বাজি গল দেন মানে হাতে লৈছে যে বাইছে যে খুব কৰা নাই বুলি নহ'লে কামুৰিলে বান্দৰে আজত্ত হৈ থাকে সেইকাৰণে ইয়াততো নিজান হৈ থাকে গোটেইটো মানুহ চানুহ কম আহে খুব দেই খালি শিৱৰাত্ৰিৰ দিনা খুব বেছি আহে কেতিয়াবা মন চন বেয়া লাগিলে বহি থাকিলে ভাল আৰু ইয়াত কিবা কিতাপ চিতাপ লৈ মানে এনেকুৱা ঘাঁহ বনিতে কিতাপ লৈ কিবা ভাল কিবা কিতাপ চিতাপ লৈ মানে বহি থাকিবলৈ ভাল লাগিব তেনেকুৱা জেগা এডোখৰত সেইটোৱে আজি ইয়ালৈকে আহিলোঁ এইখন দেখালোঁ মেক্সিমাম কি হৈছে বান্দৰবোৰ মানে খুব সিহঁতৰ মানে আৰাম আজাদী লকডাউন সময়তো আৰাম আজাদী আছিলে সিহঁতৰ এতিয়াও চিন্তা নাই নাই খুব ফূৰ্তি সিহঁতৰ আৰামছে বহি আছে নিচিনা শুই আছে এটাতে শুই আছে সেইটো সিহঁতৰ ইমান হেৰি মানে ক'বই নহয় সিহঁতৰ মানে চ' আমি এতিয়া যাব ল'লোঁ এতিয়া চাকি তাকি জ্বলাবতো বৰ্তমান দিয়া নাই এতিয়া সোমাইছে মানুহ আহিছে পূজাইবোৰ আহিছে বৰ্তমান গেট বন্ধ কৰিব হ'ল সেইকাৰণে যাওঁ আজি ভিডিঅ'টো যদি ভাল লাগিছে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু বেল একাউণ্টটো টিপি দিব তেতিয়া নেক্সট ভিডিঅ' তেতিয়া পাব আৰু আশা কৰোঁ মোৰ ভিডিঅ'টো চবেই ভাল পায় ছাবস্ক্ৰাইব কৰিব নাপাহৰিব খালি বাই বাই